হেল্ল' এভৰি ওৱান, আপোনালোকে সকলোৱে জানে যে মোৰ মা আজি 3 বছৰৰ পৰা বিচনাৰ পৰা উঠিব নোৱাৰে আৰু একেবাৰে উঠিবই নোৱাৰে। তেওঁক মই কি খুৱাইনো তেওঁ সুস্থ কৰি ৰাখিছোঁ তাকে দেখুৱাম। আগতেও ভিডিঅ' দিছোঁ, আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজি ৰাতিপুৱা 6টা বজাত মই তেওঁক জলপান দিলোঁ। এই জলপানত দিলোঁ প্লেইন কেৰক্সটো আৰু 3টা কাজু পিচি তাত দি দিলোঁ, আৰু গাখীৰ গৰম কৰি মই তাত ঢালি দিলোঁ। গাখীৰ মই আমূল তাজাটো দিওঁ তেওঁক খাবলৈ। গৰু গাখীৰ দিলে তেওঁ খুব লেট্ৰিন কৰে, সেইকাৰণে আমূল গাখীৰটোকে দিওঁ। এতিয়া এইখিনি সম্পূৰ্ণ কোমল হৈ যাব। আৰু তেওঁৰ কাৰণে চাহ বনালোঁ আৰু মোৰ কাৰণেও চাহ বনালোঁ, তেওঁ চাহ খায়। চাহ বনাই হৈ গ'ল আৰু তেওঁক মই ধুনীয়াকৈ খাবলৈ দিলোঁ। 10টামান বজাত তেওঁক মই দিলোঁ আম। আম কাটি ধুনীয়াকৈ দিলোঁ, আজিকালিতো আম এভেইলেবল হৈছে, ধুনীয়াকৈ কাটি দিলোঁ। তেওঁ ধুনীয়াকৈ নিজেই খালে। দুপৰীয়া তেওঁ ভাতত দিলোঁ মই লোকেল মুৰ্গী মাংস খাবলৈ দিলোঁ। মাংসটো ইমান খাব নোৱাৰে, জোলটোৱে ধুনীয়াকৈ খায় আৰু। আৰু তেওঁ নিজেই তেওঁ ধুনীয়াকৈ সানি মেলি ধুনীয়াকৈ নিজেই খাব, লাহে লাহে খাবলৈ কওঁ আৰু তেওঁ নিজে তেনেকৈ লাহে লাহে খায়। উঠিব নোৱাৰিলেও তেওঁ ধুনীয়াকৈ নিজে খাব পাৰে। আৰু পিছবেলা তেওঁক 4টামান বজাত মই হৰলিক্স আৰু গাখীৰ বিস্কুটৰ লগত খাবলৈ দিলোঁ। আপোনালোকেও এনেকৈ যদি কোনোবা বুঢ়া বুঢ়ী মানুহ আছে বা নিজৰ মা দেউতা এনেকৈ পৰি আছে বা কিবা হৈছে তেনে এনেকৈ খাবলৈ দিবচোন। আৰু আমি খালোঁ নামঘৰৰ পৰা অনা পায়স আৰু প্ৰসাদ। আজি নামঘৰত নাম উঠাইছিলে, সেইকাৰণে প্ৰসাদ খাবলৈ পালোঁ।